নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচ, অসম ফৰেষ্ট আদি পদৰ এপ্লাই হোৱাৰ লগে লগে আৰম্ভ হৈছে ইয়াৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, আৰু ইয়াৰ লগে লগে ৰিটাৰ্ণ টেষ্টো কম দিনৰ ভিতৰতে আৰম্ভ হ'ব। আৰু এইবাৰ আহিছে পুনৰ এক্সাইজ ডিপাৰ্টমেণ্ট, জেল ৱাৰ্ডাৰ আৰু হাৱিলদাৰ যিখিনি পদৰ এপ্লাই হৈছিলে সেই পদখিনিৰ এডমিট কাৰ্ড, আৰু ইতিমধ্যে এডমিট কাৰ্ড ডাউনলোডৰ লিংক এক্টিভেট হৈ গৈছে। আৰু ইয়াতে মন কৰক, এই গোটেইখিনি পদৰ একেলগে এডমিট কাৰ্ড অহা মানে কি, একেলগে গোটেইখিনি পদৰ এটা কম্বাইণ্ড PET বা PST অনুষ্ঠিত হ'ব। তো নোটিছখনত কি আছে আমি সেই বিষয়ে প্ৰথমতে চাই লওঁ। তো এইখন হৈছে অফিচিয়েল নোটিছখন, যিখন 24 February 2023 মুকলি কৰি দিছে। ইয়াতে লিখিছে 36টা হাৱিলদাৰ পোষ্ট, 222টা এক্সাইজ কনষ্টেবলৰ পোষ্ট যিটো এক্সাইজ ডিপাৰ্টমেণ্টৰ পৰা অহা, আৰু 265টা জেল ৱাৰ্ডাৰ পোষ্ট যিটো প্ৰিজন ডিপাৰ্টমেণ্টৰ পৰা অহা। তো এইকেইটা পদৰ এডমিট কাৰ্ড ইতিমধ্যে ডাউনলোডৰ লিংক মুকলি কৰি দিছে। আৰু ইয়াতে PET PST ক্ষেত্ৰত মন কৰক, 1600 মিটাৰ দৌৰিব লাগিব ল'ৰাসকলে, আৰু ছোৱালীসকলে 800 মিটাৰ দৌৰিব লাগিব। আৰু যিটো 1 March 2023 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব, তো এই তাৰিখৰ পৰা PET PST আৰম্ভ হ'ব। তো আৰু ইয়াতে এডমিটত মন কৰক, পোষ্ট এপ্লাইড ফৰ এক্সাইজ কনষ্টেবল আৰু জেল ৱাৰ্ডাৰ দুটা পোষ্টত এপ্লাই কৰিছিলে এগৰাকী কেণ্ডিডেটে, তো সেইকাৰণে দুটা পোষ্টৰ নাম এখন এডমিটতে লিখা আছে। আৰু এডমিটত মন কৰক 15 March 2023 তাৰিখ লিখা আছে, অৰ্থাৎ ইয়াতে দুয়োটা পোষ্টৰ বাবে এটাই PET বা PST হ'ব, আৰু সেইমতে ছিলেকশ্যন হ'ব। যেনেকৈ অসম ফৰেষ্টৰ বৰ্তমান চলি আছে মাত্ৰ এটাই PET বা PST গোটেইকেইটা পোষ্টৰ বাবে, তো ঠিক তেনেকৈ 222টা এক্সাইজ কনষ্টেবল আৰু 265টা জেল ৱাৰ্ডাৰ পোষ্ট, লগতে 36টা হাৱিলদাৰ পোষ্টৰ এটাই PET PST অনুষ্ঠিত হ'ব। আৰু সেইমতে আপোনালোকে কোৱালিফাই কোনটোত হয় সেইটো পিছত মেৰিট লিষ্টত গম পোৱা যাব। আৰু ইতিমধ্যে admit159@apcap.in এই ৱেবছাইটটো দি দিছে নতুনকৈ এডমিট কাৰ্ড ডাউনলোড কৰাৰ কাৰণে। ইয়াতে লিখা আছে 36টা হাৱিলদাৰ পোষ্ট, 222টা এক্সাইজ আৰু 265টা জেল ৱাৰ্ডাৰ পোষ্ট। তো এইকেইটা পোষ্টৰ এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰি লওক, আৰু মাৰ্চ মাহৰ ভিতৰত যেতিয়া PET PST শেষ হ'ব, লিখিত পৰীক্ষা হৈ যাব কম দিনৰ ভিতৰতে। পন বিভাগৰ বাবে ইতিমধ্যে অসমীয়া মাধ্যমৰ এই PDF কিতাপখন প্ৰস্তুত কৰা হৈছে, য'ত আপোনালোকে 9000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমত পাব। assamgkpdf.com ভিজিট কৰি এই PDF খন আপোনালোকে কিনি ল'ব পাৰে। আৰু জেল ৱাৰ্ডাৰ বা স্বাস্থ্য বিভাগ আদি বিভিন্ন বিভাগৰ পৰীক্ষাৰ বাবে অসমীয়া বা ইংৰাজী যি মাধ্যমৰ PDF বিচাৰে, ছাব ইনস্পেক্টৰৰ PDF ইতিমধ্যে এভেইলেবল কৰা হৈছে। আপোনালোকে আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰি কিনি ল'ব পাৰে, আৰু PDFবিলাকৰ লিংক ডেছক্ৰিপশ্যনতো দি দিছোঁ। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।